আগত ইয়াত খাবলৈ দিয়া হৈছিল, যেতিয়া গৰমৰ বতৰ আছিল তেতিয়া ঘৰত খাবলৈ দিছিলোঁ, ঘৰতে এই এতিয়া ইয়াত খাবলৈ দিওঁ ৰাতিপুৱা দানা খাদ্যটো। যিহেতু এতিয়া শীত, আসসালামু আলাইকুম, নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় ভালে আছে, ময়ো ভাল আছোঁ, আৰু আপোনালোকৰ ভাল কামনা কৰি আজি আৰু এটা ভিডিঅ' লৈ আহিলোঁ। তো কেইদিন হৈ গ'ল মই ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ, কিবা এটা বেলেগ প্ৰগ্ৰামত আছিলোঁ, সেইখিনি হওক আজি এটা ভিডিঅ' লৈ আহিলোঁ। আজিৰ ভিডিঅ'টো হ'ল, যিহেতু এতিয়া শীতকালীন সময় আহি গ'ল, ৰাতিপুৱা ভালেখিনি ঠাণ্ডা থাকে আৰু ৰাতি গোটেই ৰাতি ৰাতি বাৰটাৰ পিছৰ পৰাই অলপ অলপ ঠাণ্ডা হৈ থাকে। তো ছাগলীবিলাক ৰাতি অলপ অলপ ঠাণ্ডা পায় আৰু ৰাতিপুৱা যেতিয়া গঁৰালৰ পৰা এৰাল দিওঁ তেতিয়াও ঠাণ্ডা ঠাইত ৰখাটো উচিত নহয়। সেইকাৰণে আমি আগত যিখিনি দানা খাদ্য আমি ঘৰত খাবলৈ দিছিলোঁ, এতিয়া সেই দানা খাদ্যৰ স্থানটো আমি বাহিৰত ল'লোঁ, যিহেতু ৰাতিপুৱাতেই ৰ'দতে সেইখিনি ঠাইতো লৈছোঁ। এতিয়া কিন্তু ৰাতিপুৱা এতিয়াও 8টা বজা নাই, 15 মিনিট কমেই আছে, 7টা 45 মিনিট। তো আপোনালোকে চাই আছে যিখিনি ঠাইত আমি দানা খাদ্য খাবলৈ দিছোঁ সেইখিনি ঠাইত কিন্তু ৰ'দ উঠিছে। তো ৰাতিপুৱাই যাতে ছাগলীবিলাক ৰ'দত আহিব পাৰে সেইখিনি ঠাইতে বান্ধি থোৱা অথবা খাবলৈ দিয়াটো উচিত এতিয়াৰ সময়ত। তো যিহেতু ৰাতিপুৱা ভালেখিনি ঠাণ্ডা হৈ থাকে, তো আপোনালোকে যদি ছাগলী পুহিছে আপোনালোকে ৰাতিপুৱাতে যিখিনি ঠাইত আপোনালোকৰ ৰ'দ পায় সেইখিনি ঠাইতে ছাগলীবিলাক ৰাখিব, দানা চানা তাতে খুৱাব। আপোনালোকে চাই আছে মোৰ বিটুলটোৱে তামোল গছৰ লগত বান্ধি দিয়া আছে, তাত দানা খাই আছে। যদি আমি ৰাতিপুৱা ৰ'দ নথকা ঠাইত আমি ছাগলীবিলাকক খাদ্য খাবলৈ দিওঁ কিবা বান্ধি থওঁ তেনেহ'লে ছাগলীবিলাকক ঠাণ্ডা লাগি যাব। যিহেতু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ লগত থাকিব, মই আপোনালোকৰ লগত আছোঁ। আজিৰ ভিডিঅ' এইখিনিয়ে, ধন্যবাদ, থেংক ইউ।